সেই সময়ত ছাত্র সমাজৰ মাজত হিমন্ত বিশ্ব এজন মানে কবি অবাঞ্ছনীয় ব্যক্তি হিচাপে পরিচিত আছিল, অবাঞ্ছনীয়। তেওঁ ভাবিছিল ছাত্রবিলাকে এওঁ যদি হেৰি কলেজখনত ক্ষমতালৈ আহে ছাত্র সন্থাৰ জৰিয়তে, তাৰ স্থানীয় ছাত্র একতা সভাৰ জৰিয়তে কলেজখনৰ উপকাৰ হ'ব। আৰু পৰাগ দাসে তেওঁলোকে গৈ পেলাই ক'লে, পৰাগ দাসে এখন সভা আহ্বান কৰিবলৈ কৰিছিলে, মই তাৰ শিক্ষক হ'বলৈ মই গৈছিলোঁ। কিন্তু ডাইৰেক্টলি মই ছাত্রবিলাকক কিবা কোৱা মিছা কথা।